জিলা স্তব্ধ হৈ পৰিছে জনজীৱন অতি দ্ৰুতগতিৰে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ ফলত জিলা প্ৰশাসনে 27 তাৰিখৰ পৰা 4 ছেপ্টেম্বৰলৈকে ঘোষণা কৰিছে লকডাউন লকডাউনৰ ফলত কৰিমগঞ্জত সকলো বজাৰ দোকান পোহাৰ যান বাহনৰ চলাচল বন্ধ হৈ পৰিছে ফাৰ্মাচী গেলামালৰ দৰে নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ দোকান খোলা হৈছে আনফালে চৰকাৰী কাৰ্যালয় বেংক আদি খোলা ৰখা হৈছে আৰু এখন ৰপত আগবঢ়াইছো গৰিছ নন্দীৰ এক প্ৰতিবেদন আজিৰ পৰা বৰাক উপত্যকাৰ তিনিটা জিলাত পুনৰাই সম্পূৰ্ণ লকডাউন আৰম্ভ হ'ল আৰু বৰ্তমানে মই কৰিমগঞ্জত আছো কৰিমগঞ্জত দেখা গৈছে যেন লকডাউনৰ সম্পূৰ্ণ প্ৰভাৱ কোনো গাড়ী গুড়া চলাচল কৰা নাই বা যদি দেখা যায় যেন দোকান পোহৰ কিন্তু সম্পূৰ্ণৰূপে বন্ধ আছে আমি দেখিবলৈ পাইছোঁ ইয়াতে যেন কাপোৰৰ দোকান বা আন আন যি দোকান সকলো কিন্তু সম্পূৰ্ণৰূপে বন্ধ আছে কোনো গাড়ী চলাচল কৰা নাই কিছু বিশেষ প্ৰয়োজনে কিছুমান গাড়ীক যাবলৈ দিয়া হৈছে বা ইয়াতে যে ই ৰিক্সা বিশেষ প্ৰয়োজনে যিটো নিয়ম বান্ধি দিয়া হৈছিলে যেন বিশেষ দৰকাৰত ওলাব পাৰিব আৰু এনেই ব্যৱস্থা দেখা গৈ আছে ইয়াতে যদিও সম্পূৰ্ণ লকডাউন বুলি কোৱা হৈছিলে কিন্তু ইয়াতে যে গেলামালৰ দোকান খোলা ৰখা হৈছে ফাৰ্মাচী খোলা ৰখা হৈছে আৰু এটা কথা ইয়াতে অলপ অসুবিধাৰো সৃষ্টি হৈছে কিয়নো যে কাৰ্যালয়বিলাক আছে চৰকাৰী কাৰ্যালয় বেংক বা পোষ্ট অফিচ এই সকলো কিন্তু খোলা আছে যাৰ বাবে কিন্তু কিছু যাত্ৰী কিন্তু বিপাঙত পৰিছে আমি অলপ আগতে দেখিবলৈ পাৰিছিলোঁ যেন কৰিমগঞ্জৰ পৰা যি গ্ৰাম্যাঞ্চলত যিসকল কৰিমগঞ্জৰ পৰা নিত গৈ থাকে বেংকৰ কৰ্মচাৰী তেওঁলোক কিন্তু গাড়ীৰ কাৰণে ৰখি আছিলে কেনেদৰে যাব বা কি অৱশ্যে নিজাববীয়াকৈ বহুতে ব্যৱস্থা কৰি চাকৰিৰ ক্ষেত্ৰত গৈ আছে তো এনে কিছু অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে কিছু মানুহ যদিও লকডাউন দিয়াটো খুব গুৰুত্বপূৰ্ণ আছিলে কিয়নো প্ৰতিদিনাই প্ৰায় 50-60 কেতিয়াবা 100 ৰোগী চিনাক্ত হৈ আছে এইখন সৰু জিলাত যি এক ভয়ানক দৃশ্যৰ দিশে গতি কৰি আছে তথাপি লকডাউনটো দিয়াৰ পাছত কি হয় ৰাইজৰ কি অভিমত ইয়াৰ অলপ জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে এগৰাকী ৰাইজ আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আপুনি মূলত মানে ক'ত চাকৰি কৰে বা ক'ত যাব নেকি মই অসম গ্ৰামীণ বিকাশ বেংকত চাকৰি কৰোঁ কিন্তু আমাৰতো বেংকৰ চৰকাৰে যিটো ঘোষণা দিছে তাতে কৈছে যে মানে দোকান পোহাৰ সেইবিলাক বন্ধ থাকিব আৰু কাৰ্যালয় চৰকাৰী কাৰ্যালয় বা বেংক বন্ধ কোনো ৰকমৰ হেৰি নিৰ্দেশনা দিয়া নাই সেইকাৰণে বেংকত যাবই লাগিব বেংকত কাষ্টমাৰ হ'বনে নাই সেইটো ক'ব নোৱাৰোঁ মই আৰু সেই লকডাউনৰ প্ৰয়োজনীয়তা মই ভাবোঁ আছে বুলি যদি প্ৰথমৰ পৰাহে মানুহে মাস্কখন পিন্ধি পেলাই ভালদৰে থাকিলেহেঁতেন বা ডিষ্টেঞ্চটো মেইনটেইন কৰিলেহেঁতেন তেনেহ'লে এনেকুৱা আমাৰ আজিৰ সেই দিনটো দেখিব লগা নহ'লহেঁতেন আৰু মই ভাবোঁ যে এনেদৰে লকডাউন দি পেলাইও মানুহৰ সচেতনতাটো ভালকৈ বৃদ্ধি হোৱা নাই বা মানুহে বুজিব পৰা নাই যে সেইটো আদৌ দৰকাৰী যে আছে লকডাউন বা ছ'চিয়েল ডিষ্টেঞ্চিং সেইটো সেই ডিষ্টেঞ্চিংটো মেইনটেইন কৰিব লাগে যদি ভালকৈ আজিও মানুহে মেইনটেইন কৰে তেনেহ'লে আমাৰ যিবিলাক প্ৰতিদিন যিবিলাক ৰোগীৰ সংখ্যা বাঢ়ি আছে সেইটো অকণমান আৰু খবৰ অব্যাহত থাকিব